हेलो फ्रेंड्स वेलकम जानसो आम नतुन एट भिडिओ लाजी एट नतुन रेसिपी लिलो ये रेसिपिटी से मोर मार यू मोर माय बनाय और मैं विराट भल पाँ मार हाथ तो खाई कि आज मैं आप लोगों शेयर करम इतने के बनाऊँ आज मैं बनाम हूँ बंधाकबिर मुड़ी घंटा ताके साउक फास्ट इयार कारणे बांधाकबिखिनि काटि बाछि ललु एतिया केराही एखनत तेल दि मय इयात कि करिम बांधाकबिखिनि दि लैछु दि पेला 2 मिनिट मान मय एनेके भाजि लम अलपमान जाते बांधाकबिखिनि पानीखिनि भालके हुकाय जाय एनेके अलपमान टाइम भाजि लम आरु 3-4 मिनिट मान साउक एतिया एनुका जेतिया होइ जाबो तेतिया इयात मय इयात कय दिसु होल हालधि निमक आरो जीरा आरो केसा जलकिया बटी मय इयाते एड कय थु जलकिया आपुनि काटिउ दिबो पारे किन्तु मय जेहेतु पिसि दिसु जीरार लगत সেইকাৰণে যেতিয়া খাবলৈ অলপ সোৱাদটো ভাল হয় আৰু এতিয়া চাওক কেনেকৈ ভাজি ভাজি যেতিয়া বান্ধাকবিখিনি হাফ কুক হৈ গৈছে হাফতকৈ অলপ বেছিয়ে কুক হৈ গৈছে এতিয়া এই টাইমত মই কি কৰিছোঁ ভাজি থোৱা মাথা দুটা আছিলে ইয়াক মই এড কৰি দিছোঁ এনেকৈ খন্তিৰ সহায়ত মই অলপমান ভাঙি ভাঙি দিছোঁ যাতে ভালকৈ বান্ধাকবিৰ লগত মানে মিহলি হৈ যায় বুলি বেছি গুড়া নকৰোঁ অলপ অলপ ঠৰঙা থকাকৈয়ে দিলোঁ এতিয়া চাপেখিনি টাইমত মই কি কৰিলোঁ পিঠাগুড়ি এনেকৈ পানীত মিহলাই মেলি মই ইয়াতে এড কৰি দিছোঁ ইয়াক আকৌ 5 মিনিট মান মই মিডিয়াম ফ্লেমত এনেকৈ ভাজিম যেতিয়ালৈ মানে ই অলপ গোটা হৈ নাযায় এতিয়া চাওক এনেকুৱা কোৱান্টিটিত হৈ গ'ল আমাৰ খাবলৈ ৰেডি এতিয়া ভাতৰ লগত ইয়াক পৰিৱেশন কৰক যিহৰ লগতে খাওক কিন্তু এবাৰ ট্ৰাই কৰি চাব দেই আৰু আমাৰ চেনেলটো ভাল পালে চাই লাইক কৰিব আৰু আমাক কমেণ্টছ কৰিব দেই আপোনালোকৰ কমেণ্টছ বৰ ইম্পৰ্টেণ্ট আমাৰ কাৰণে থেংক ইউ ফৰ ৱাচিং